দিন প্ৰতিদিন নৰ্থ ইষ্ট চেনেলৰ সমূহ দৰ্শকক ৰঙালী বিহুৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। তিনিচুকীয়াৰ পৰ্বতীয়া পথস্থিত গোকুলধাম ছচাইটিৰ চৌহদত অৱস্থিত এই দোকানখনত আপোনাৰ মন পচন্দৰ সকলো খাদ্য সামগ্ৰীয়ে উপলব্ধ। লগতে হোম ডেলিভাৰীৰ সুবিধাও প্ৰদান কৰা হৈছে। সকলো সামগ্ৰীতে বিশেষ ডিস্কাউণ্ট অফাৰ প্ৰদান কৰা হৈছে। গতিকে আজি আহক প্ৰসাদ ডিপাৰ্টমেণ্টেল ষ্ট'ৰলৈ। আকৌ যৌন নিৰ্যাতন। এইবাৰ পঞ্চম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ প্ৰধান শিক্ষকৰ বিৰুদ্ধে। ঘটনা পোহৰলৈ অহাৰ পাছত গণৰ মুখত পৰিছে অভিযুক্ত শিক্ষকগৰাকী। এই দৃশ্য হোজাই জিলাৰ যমুনামুখৰ বৰজাৰ প্ৰাথমিক বিদ্যালয়ৰ। বিদ্যালয়খন ঘেৰাও কৰিছে একাংশ লোকে। বিদ্যালয়ৰ প্ৰধান শিক্ষক মহেশ্বৰ মেধিক আগুৰি ধৰি গণপহাৰ চলাইছে পুৰুষ মহিলাই। আচলতে এই প্ৰধান শিক্ষক মহেশ্বৰ মেধিয়ে শুকুৰবাৰে বিদ্যালয়ৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল। যৌন নিৰ্যাতনৰ পাছত পিতৃ মাতৃক সকলো কথা অৱগত কৰিছে ছাত্ৰীগৰাকী। তাৰ পাছতে আজি এইদৰে বিদ্যালয় ঘেৰাও কৰে ছাত্ৰীগৰাকীৰ পিতৃ মাতৃ আৰু গাঁৱৰ ৰাইজে। প্ৰথমে শিক্ষকজনক উলিয়াই তৰ্জন গৰ্জন কৰে ৰাইজে। এটা সময়ত ৰাইজে ৰুদ্ৰমূৰ্তি ধৰি আক্ৰমণ কৰিবলৈ লয় শিক্ষকগৰাকীক। শিক্ষকগৰাকীয়ে দৌৰি দৌৰি গৈ বিদ্যালয়ৰ এটা কোঠাত সোমাই নিজকে ৰক্ষা কৰাৰ চেষ্টা চলায়, যদিও উত্তেজিত ৰাইজে কোঠাৰ ভিতৰত প্ৰৱেশ কৰি আক্ৰমণ কৰিবলৈ লয় শিক্ষকগৰাকীক। পৰিস্থিতি ভয়ানক হোৱাত যমুনামুখৰ আৰক্ষী উপস্থিত হৈ শিক্ষকগৰাকীক উদ্ধাৰ কৰি থানালৈ লৈ আহে। উল্লেখ্য যে এই শিক্ষকজনৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ বহু আছে। আনহাতে অভিযুক্ত শিক্ষকগৰাকীয়ে অস্বীকাৰ কৰিছে তেওঁৰ বিৰুদ্ধে উঠা অভিযোগ। আৰক্ষীয়ে শিক্ষকগৰাকীক আটক কৰি তদন্ত অব্যাহত ৰাখিছে। তুমি কি ঘৰত পোৱা নাছিলা? ডবকাৰ পৰা সৈফ উদ্দিন লস্কৰ, দিন প্ৰতিদিন নৰ্থ ইষ্ট। তিনিচুকীয়াৰ পৰ্বতীয়া পথস্থিত গোকুলধাম ছচাইটিৰ চৌহদত অৱস্থিত এই দোকানখনত আপোনাৰ মন পচন্দৰ সকলো খাদ্য সামগ্ৰীয়ে উপলব্ধ। লগতে হোম ডেলিভাৰীৰ সুবিধাও প্ৰদান কৰা হৈছে। সকলো সামগ্ৰীতে বিশেষ ডিস্কাউণ্ট অফাৰ প্ৰদান কৰা হৈছে। গতিকে আজি আহক প্ৰসাদ ডিপাৰ্টমেণ্টেল ষ্ট'ৰলৈ।